নমস্কাৰ আপোনালোকক সকলোকে স্বাগতম জনালোঁ কে এছ কে ইডুকে চেনেলটোলৈ আজি আমি ডিচকাছ কৰিম মেথছৰ তেইছ নম্বৰটি ক্লাছ চেপ্টাৰ ৱাইজ টাইম এণ্ড ডিচটেঞ্চ হৈছে আজিৰ টপিকটো টাইম এণ্ড ডিচটেঞ্চৰ আমি তিনি নম্বৰ ক্লাছটো আমি ডিচকাছ কৰিম যদি আপোনালোকে আগৰ ক্লাছসমূহ যদি চোৱা নাই চাই ল'ব তাতে আমি অলৰেডি বেচিক কনচেপ্টৰ পৰা ডিচকাছ কৰি আহি আছোঁ চেপ্তাৰ ৱাইজ মেথছত আৰু আজি হৈছে তেইছ নম্বৰ ক্লাছ যদি আপোনালোকে এ পি এছ চিৰ চি চেট পেপাৰখন যদি বহুত টান পায় যদি মেথছৰ চেকশ্যনখিনি বহুত টান পায় আপোনালোকে তেতিয়াহ'লে এই প্লে'লিষ্টটো ফ'ল' কৰিব পাৰে আৰু কি কৰিব যেতিয়া আপোনালোকে ক্লাছটো চাব বা ভিডিঅ'টো চাব আপোনালোকে কি কৰিব পেন এণ্ড পেপাৰ লগত ল'ব লৈ কিনে যিমানবিলাক যি বেচিক কনচেপ্ট হওক বা শ্বৰ্ট ট্ৰিক হওক বা টিউছ হওক সেইবিলাক দিছোঁ সেইবিলাক আপোনালোকে নট ডাউন কৰি যাব অ'কে ত' আমি ডিচকাছ কৰোঁ আহক টাইম এণ্ড ডিচটেঞ্চৰ তিনি নম্বৰ ক্লাছটো কুৱেশ্যনটো হাতত লৈছোঁ ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে এ কাৰ কেন কাভাৰ টু ছেভেণ্টি ফাইভ কিলোমিটাৰ ইন ফাইভ আৱাৰ্চ এতিয়া কি কৈছে যে এখন গাড়ীয়ে দুইশ পয়সত্তৰ কিলোমিটাৰ দূৰত্ব পাঁচ ঘণ্টাত অতিক্ৰম কৰিব পাৰে বুলি কৈছে তাৰপিছত কি কৈছে ইফ স্পীড ইজ ৰিডিউছ বাই ফাইভ কিলোমিটাৰ পাৰ আৱাৰ যদি মানে বেগটো পাঁচ কিলোমিটাৰ প্ৰতি ঘণ্টা যদি হ্ৰাস কৰা হয় তেন্তে ডিষ্টেঞ্চ কিলোমিটাৰ যিমান পাৰে আপোনালোকে কুৱেশ্যনটো একেবাৰতে পঢ়াটো এভইড কৰিব যিমান পাৰে ছেকশ্যন ৱাইজ কুৱেশ্যন বিলাক পঢ়িবলৈ চেষ্টা কৰিব ইয়াতে প্ৰথমতে কৈছে যে এখন গাড়ীয়ে দুইশ পয়সত্তৰ কিলোমিটাৰ দূৰত্ব পাঁচ ঘণ্টাত অতিক্ৰম কৰিব পাৰে অৰ্থাৎ ইয়াৰ যদি নৰ্মেল স্পীডটো বা নৰ্মেল বেক যদি আমি উলিয়াবলৈ যাওঁ তেতিয়াহ'লে কিমান পাওঁ আমি কি পাম চাওক স্পীড স্পীড মানে কি হয় যিমানখিনি যি ডিচটেঞ্চ আছিলে সেই ডিচটেঞ্চখিনি কিমান টাইমত কাভাৰ কৰিছে সেইটোৱে হৈছে ইয়াৰ স্পীড ত' ইয়াৰ ক্ষেত্ৰত নৰ্মেলি টু চেভেণ্টি ফাইভ কিলোমিটাৰ ডিচটেঞ্চ পাঁচ ঘণ্টাৰ অতিক্ৰম কৰিছে অৰ্থাৎ টু চেভেণ্টি ফাইভক আমি কি কৰিম পাঁচৰে ডিভাইড কৰিম তেতিয়া কিমানবাৰ যাব ফিফটি ফাইভ টাইমছ যাব ফিফটি ফাইভ কিলোমিটাৰ পাৰ আৱাৰ আহি যাব এইটো হৈছে গাড়ীখনৰ নৰ্মেল এটা স্পীড তাৰপিছত কৈছে যে যদি বেগ পাঁচ কিলোমিটাৰ হ্ৰাস কৰা হয় অৰ্থাৎ মাইনাছ কৰিছে কমাই দিছে পাৰ আৱাৰ আছিলে ৰিডিউচ কৰাৰ পিছত কিমান হৈ যাব ইয়াৰ স্পীড স্পীডটো হৈ যাব আপোনাৰ ফিফটি কেনেকৈ ফিফটি পালো কুৱেশ্যনটোত কৈয়ে দিছে যে পাঁচ কিলোমিটাৰ প্ৰতি ঘণ্টা কি কৰিব লাগে হ্ৰাস কৰিব লাগে অৰ্থাৎ কমাই দিব লাগে ইয়াৰ স্পীডটো কিমান হ'ল এতিয়া ফিফটি কিলোমিটাৰ পাৰ আৱাৰ আহি গ'ল অকে তাৰপিছত সুধিছে যে আঢ়ৈশ কিলোমিটাৰ টু ফিফটি কিলোমিটাৰ ডিচটেঞ্চ অতিক্ৰম কৰিবলৈ কিমান সময় লাগিব কি উলিয়াব দিছে সময় টাইম টাইম মানে কি হয় আকৌ টাইম হৈছে আপোনাৰ যিখিনি ডিচটেঞ্চ দিয়া থাকে সেই ডিচটেঞ্চ ডিচটেঞ্চটো যদি আপুনি স্পীডেৰে হৰণ কৰি তেতিয়া টাইমটো পায় ডিচটেঞ্চ হৈছে টু ফিফটি ডিচটেঞ্চ কিমান টু ফাইভ জিৰ' স্পীড কিমান ফিফটি আমি প্ৰথমটো নলওঁ অ'কে পিছতো ল'ম কাৰণ ৰিডিউচ কৰি দিয়া হৈছে বুলি কৈ দিছে অলৰেডি জিৰ' জিৰ' কাটি দিলোঁ পঁচিছক পাঁচেৰে হৰং গলি কিমান পাম পাঁচ পাম ফাইভ পাৱাৰ উইল বি দা কাৰেক্ট এন্সাৰ পাঁচ ঘণ্টা অপশ্যন এটো হৈছে আপোনাৰ কাৰেক্ট এন্সাৰ বুজি পাইছে সকলোৱে ধুনীয়া কুৱেশ্যন হয়নে এতিয়া আমি আগবাঢ়িম পৰৱৰ্তী প্ৰশ্নটোলৈ কি কৈছে চাওক ইফ এ ড্ৰাইভাৰ ড্ৰাইভছ এ কাৰ এট ফিফটিন মিনিট পাৰ ছেকেণ্ড চৰি মিটাৰ পাৰ ছেকেণ্ড মিনিট নহয় দেই মিটাৰ পাৰ ছেকেণ্ড দেন হাউ মাছ ডিচটেঞ্চ ইজ কাভাৰ্ড বাই হিম ইন থ্ৰী আৱাৰ্ছ টুৱেণ্টি মিনিট এখন গাড়ী চালকে পোন্ধৰ মিটাৰ প্ৰতি ছেকেণ্ড বেগত গাড়ীখন চলালে তিনি ঘণ্টা বিছ মিনিটত কিমান দূৰত্ব অতিক্ৰম কৰিব পাৰিব বুলি সুধিছে ত' এই টাইমটো অকণমান নটিচ কৰিব কি দিছে ঘণ্টা আৰু মিনিটত দিছে ইফালে আকৌ স্পীডটো কি দিছে আপোনাৰ বেগ কিহৰ দিছে মিটাৰ পাৰ ছেকেণ্ডত দিছে সেইকাৰণে আমি এইটো ছেকেণ্ডত লৈ যাম অ'কে প্ৰতিদি ঘণ্টাত কিমান ছেকেণ্ড আহি যাব থ্ৰী ইণ্টু ছিক্সটি ইনটো ছিক্সটি থ্ৰী ইণ্টু ছিক্সটি ইনটো ছিক্সটি তিনিৰ লগত ষাঠি পূৰণ কৰিলে মিনিটত গুচি গ'ল আকৌ সেই মিনিট ছেকেণ্ডত নিবৰ কাৰণে আকৌ ষাঠিৰে পূৰণ কৰিব লাগে বিছ মিনিট বিছ মিনিটৰ ছেকেণ্ডত লৈ যাওক টুৱেণ্টি ইন্টু ছিক্সটি আহি যাব ত' এইফালে কিমান হ'ব ছয় ছয় গুণ ছয়ত্ৰিছ আৰু ছয়ত্ৰিছ তিনিগুণ কিমান হৈ যাব ছয়ত্ৰিছ তিনিগুণ এশ আঠ চাইত্ৰিছ তিনি গুণ এশ আঠ আছে দুটা জিৰ' দুটা জিৰ' ইয়াতে বহুৱাই দিলোঁ আৰু এইফালে কিমান আহি যাব আপোনাৰ দুই ছয় গুণ বাৰ দুটা জিৰ' এই দুটা প্লাছ কৰক এতিয়া আমি ট'টেল টাইমটো পাই যাম অ'কে কিমানটো পাই যাম ট'টেল টাইমটো পাই যাম দুটা জিৰ' আছে দুটা জিৰ' আছে দুটা জিৰ' বহুৱাই লওঁ দুই আঠ দহ হাতে এক এক শূন্য একৰ লগত দুই অৰ্থাৎ বাৰ হাজাৰ কি আহি যাব ছেকেণ্ড আহি যাব কি আহি যাব বাৰ হাজাৰ ছেকেণ্ড আহি যাব তিনি ঘণ্টা বিছ মিনিটটো আমি ছেকেণ্ডত কনভাৰ্ট কৰি লৈছোঁ কিমান পালোঁ বাৰ হাজাৰ ছেকেণ্ড অ'কে কি লাগে দূৰত্ব লাগে ডিচটেঞ্চ লাগে অৰ্থাৎ ডিচটেঞ্চ মানে কি হয় ডিচটেঞ্চ বা দূৰত্ব মানে কি হয় আপোনাৰ যিটো বেগ আছে বা স্পীড আছে সেই স্পীডটো আমি টাইমেৰে যদি মাল্টিপ্লাই কৰোঁ তেতিয়া আমি ডিচটেঞ্চটো পাই যাওঁ অ'কে স্পীড কিমান হয় ফিফটিন মিটাৰ পাৰ চেকেণ্ড কিন্তু টাইম কিমান হয় টুৱেলভ থাউজেণ্ড বাৰ হাজাৰ অ'কে ত' এতিয়া এইখিনি আমি যেতিয়া মাল্টিপ্লাই কৰিম তেতিয়া এন্সাৰটো পাই যাম এইটো আহিব আপোনাৰ মিটাৰত বাৰ পাঁচগুণ ষাঠি বাৰ পাঁচগুণ ষাঠি ইয়াতে বহিলে শূন্য ছয় থাকিলে বাৰ একোণ বাৰ তাৰপিছত বাৰ বা ছয় ওঠৰ এইফালে আছে কেইটা জিৰ' তিনিটা জিৰ' এক দুই তিনি মিটাৰ ত' এইটো যদি আমি কিলোমিটাৰত কনভাৰ্ট কৰোঁ তেতিয়া এই তিনিটা জিৰ' নাইকিয়া হৈ যাব কিলোমিটাৰত কনভাৰ্ট কৰিলে মিটাৰটো যেতিয়া কিলোমিটাৰত লৈ যায় কি কৰিব লাগে ওৱান থাউজেণ্ডেৰে ডিভাইড কৰিব লাগে ওৱান থাউজেণ্ডত আছে তিনিটা জিৰ' সেইকাৰণে এই তিনিটা জিৰ' যেতিয়া আমি বাদ দি দিম কাটি দি দিম তেতিয়া আপোনাৰ কিলোমিটাৰত গুচি যাব অৰ্থাৎ এনচাৰ উইল বি ওৱান এইট্টি কিলোমিটাৰ এনচাৰ উইল বি ওৱান এইট্টি কিলোমিটাৰ অপশ্যন বি ইজ দ্য কাৰেক্ট এন্সাৰ অপশ্যন বিটো হৈছে শুদ্ধ উত্তৰ আশা কৰিছোঁ বুজি পাইছা ত' এইবিলাক সৰু সুৰা ষ্টেপ হয় প্ৰতিটো ষ্টেপ মই ষ্টেপ বাই ষ্টেপ কৰি দেখুৱাই দিছোঁ ইয়াতে সেইকাৰণে হয়তো আপোনাৰ অকণমান দীঘলে দীঘলে যেন লাগিব পাৰে যদি আপুনি জানে কিছুমান বস্তু যেতিয়া জানে আপুনি স্কিপ কৰিব পাৰে যেনেকৈ ইয়াতে মাল্টিপ্লিকেশ্যনটো এইখিনি ষ্টেপ আপুনি স্কিপ কৰিব পাৰে যদি অলৰেডি জানে এই লাইনটো আপুনি স্কিপ কৰিব পাৰে যদি অলৰেডি জানে হয়নে ত' এনেদৰে জানাৰ পিছত কিছুমান ষ্টেপ আমি স্কিপ কৰিব পাৰোঁ তেতিয়া আমাৰ কি হৈ যায় মানে সৰু হৈ যায় পাৰ আৱাৰ চাৰিশ পঞ্চাছ মিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ ৰাহুলক কিমান সময় লাগিব সময়টো ঘূৰিছে কিমান সময় লাগিব যদি তেওঁ টুৱেণ্টি কিলোমিটাৰ পাৰ আৱাৰ বেগত দৌৰে ৰাহুলৰ বেগ দিয়া আছে ডিচটেঞ্চ দিয়া আছে উলিয়াব লাগে টাইম টাইম মানে আমি কি জানো সময় মানে কি জানো যিটো ডিচটেঞ্চ দিয়া থাকে ডিচটেঞ্চ কিমান আছে চাৰিশ পঞ্চাছ মিটাৰ আছে অ'কে ত' ইয়াতে এটা প্ৰব্লেম আছে প্ৰব্লেম মানে কি ইউনিটকেইটা মন কৰিব ইয়াতে কিলোমিটাৰ পাৰ আৱাৰ আছে ইয়াতে মিটাৰ আছে গতিকে আমি কি কৰি ল'ম এইটো আমি যিটো টুৱেণ্টি কিলোমিটাৰ পাৰ আৱাৰ আছে সেইটো মিটাৰ পাৰ ছেকেণ্ডত কনভাৰ্ট কৰি লৈ ল'ম অ'কে ত' কিলোমিটাৰ পাৰ আৱাৰৰ পৰা যদি মিটাৰ পাৰ ছেকেণ্ডত লৈ যাব লাগে তেতিয়াহ'লে আপুনি কি কৰিব লাগিব তেতিয়াহ'লে আপুনি ফাইভ বাই এইটিনেৰে মাল্টিপ্লাই কৰিব লাগিব ফাইভ বাই এইটিনেৰে আপুনি মাল্টিপ্লাই কৰিব লাগিব অ'কে ত' এই গোটেইখিনি কি হ'ল আপোনাৰ এই গোটেইখিনি হৈছে আপোনাৰ স্পীড অ'কে ত' স্পীড স্পীডেৰে আমি হৰণ কৰিম ডিষ্টেঞ্চক সেইকাৰণে আমি তল লিখিম টুৱেণ্টি ইনটো ফাইভ বাই এইটিন কি লিখিম টুৱেণ্টি ইনটু ফাইভ বাই এইটিন লিখিম এইখিনি যেতিয়া আমি সমাধান কৰিম তেতিয়া আমি এন্সাৰটো পাই যাম অ'কে এইটিনটো আহিব ওপৰত ফ'ৰ ফিফটিৰ লগত মাল্টিপ্লাই হ'ব আৰু তলত কি কি আছে টুৱেণ্টি ইনটু ফাইভ আছে কিমান আছে টুৱেণ্টি ইনটু ফাইভ আছে জিৰ' জিৰ' কাট খাই গ'ল দুই ওঠৰক কাটিব ন বাৰ পাঁচে পঞ্চল্লিছক কাটিব ন বাৰ থাকিলে কি নাইন টাইম নাইন ন পুৰণ ন গুণ একাশী এইট্টি ওৱান ছেকেণ্ড ইজ দ্য কাৰেক্ট এন্সাৰ অপচন এ ইজ দ্য কাৰেক্ট এনচাৰ অপচন এটো হৈছে আপোনাৰ শুদ্ধ উত্তৰ বুজি পাইছে সকলোৱে জাষ্ট এটা কথা আপুনি মনত ৰাখিব যিটো স্পীড হয় এইটো হৈছে বেচিক কনচেপ্ট ক'ব গ'লে এইটো হৈছে বেচিক কনচেপ্ট এইটোৱে ওলোটা পালোটাকৈ আপোনাৰ ইউজ হৈ থাকিব ডিচটেঞ্চটো কি কৰিব লাগে আপুনি টাইমেৰে ডিভাইড কৰিব লাগে অ'কে এইটো হৈছে আপোনাৰ যিখিনি বেচিক কনচেপ্ট হয় স্পীড স্পীড মানে কি হয় ডিচটেঞ্চ পাৰ টাইম এতিয়া যেতিয়া আপোনাক ডিচটেঞ্চটো উলিয়াব দিয়ে টাইমটো ইফালে আনিলে হ'ব স্পীডৰ লগত মাল্টিপ্লিকেশ্যন ডিষ্টেঞ্চ উলিয়াব দিলে স্পীড আৰু টাইম মাল্টিপ্লাই কৰি দিব কিন্তু এটা কথা মনত ৰাখিব ইউনিটকেইটা একে হ'ব লাগিব যদি ইউনিট একে নাই আমি মানে একে কৰি ল'ব লাগিব অ'কে যদি আপোনাক টাইম উলিয়াব দিয়ে তেতিয়া আপুনি কি কৰিব লাগিব যিটো ডিচটেঞ্চ থাকে ডিষ্টেঞ্চটো আপুনি স্পীডেৰে ডিভাইড কৰিব লাগিব অ'কে নেক্সট কি দিছে ৰঘু গজ টু স্কুল এট এ স্পীড অফ ফ'ৰ কিলোমিটাৰ পাৰ আৱাৰ এণ্ড ৰিটাৰ্ণছ এট দ স্পীড অফ থ্ৰী কিলোমিটাৰ পাৰ আৱাৰ ৰঘুৱে বিদ্যালয়লৈ যাওঁতে মানে ফ'ৰ কিলোমিটাৰ পাৰ আৱাৰ বেগত যায় ঘৰৰ পৰা বিদ্যালয়লৈ যাওঁতে ফ'ৰ কিলোমিটাৰ পাৰ আৱাৰ বেগত যায় আৰু তিনি কিলোমিটাৰ পাৰ আৱাৰ বেগত উভতে অ'কে চাপ'জ এইটো হৈছে ৰঘুৰ হোম আৰু এইটো হৈছে স্কুল ডিষ্টেঞ্চটো কিমান হয় আমি নাজানো আমাক দিয়া নাই অ'কে এইটো হৈছে যোৱা যাওঁতে কিমান স্পীডত গৈছে ফ'ৰ কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছে আৰু স্কুলৰ পৰা ঘৰত উভতি আহোতে থ্ৰী কিলোমিটাৰ পাৰ আৱাৰ বেগত উভতি আহিছে অকে যদি তেওঁ মুঠ চাৰি তিনি ঘণ্টা লয় তেন্তে তেওঁৰ ঘৰ আৰু বিদ্যালয়ৰ মাজৰ দূৰত্ব কিমান হ'ব সুধিছে অকে যিহেতু আমি ডিচটেঞ্চটো নাজানো গতিকে চাপজ ছাপ হয় বা লেট আপোনাৰ কি হয় ডিষ্টেঞ্চ ইজ এক্স এক্স কিলোমিটাৰ হয় ডিষ্টেঞ্চ ইজ এক্স কিলোমিটাৰ অ'কে এতিয়া এই ডিচটেঞ্চটো কি কৰিব যেতিয়া ঘৰৰ পৰা বিদ্যালয়লৈ যাব ঘৰৰ পৰা বিদ্যালয়লৈ যাব তেতিয়া সময় কিমান লাগে টাইম কিমান লাগিব ডিচটেঞ্চটো হৈছে এক্স স্পীড হৈছে ফ'ৰ কিলোমিটাৰ পাৰ আৱাৰ ত' এইটো টাইম হ'ব এক্স বাই ফ'ৰ এইটো হৈছে ঘৰৰ পৰা স্কুললৈ যোৱা টাইম তাৰপিছত আকৌ স্কুলৰ পৰা ঘৰলৈ অহা টাইম ডিচটেঞ্চটো ছেম এক্সেই হয় কিমান লাগিছে তিনি কিলোমিটাৰ প্রতি ঘণ্টা মানে বেগ গতিকে সময় কিমান হ'ব এক্স বাই থ্ৰী হ'ব অ'কে ত' ইয়াতে আমি কি এপ্লাই কৰিছো কি ইউজ কৰিছো ডিচটেঞ্চ পাৰ স্পীড ডিচটেঞ্চক আমি কিহেৰে হৰণ কৰিছো বেগেৰে হৰণ কৰিছোঁ তেতিয়া আমি সময়টো পাম আচ্ছা এটা কথাটো হ'ল যে আমি সময়লৈ কিয় কনভাৰ্ট কৰিছো কাৰণ কুৱেশ্যনটোত মুঠ টাইম দিয়া আছে মুঠ টাইম থ্ৰী পইণ্ট ফাইভ আৱাৰ বুলি টাইম দিছে সেইকাৰণে আমি কি কৰিছো যোৱাটো ঘৰৰ পৰা স্কুললৈ যোৱাটো আমি টাইমলৈ কনভাৰ্ট কৰিছোঁ এক্স বাই ফ'ৰ হৈ গ'ল আৰু স্কুলৰ পৰা ঘৰলৈ অহাটো আমি কি কৰিছোঁ টাইমলৈ কনভাৰ্ট কৰিছোঁ এক্স আপন থ্ৰী গ'ল অ'কে ত' এই দুটা এটা হৈছে যোৱা এটা হৈছে অহা দুটা যেতিয়া প্লাছ কৰিম মুঠ পাম মুঠ কিমান থ্ৰী পইণ্ট ফাইভ মুঠ কিমান থ্ৰী পইণ্ট ফাইভ অ'কে এতিয়া তিনি আৰু চাৰি এলচিয়াম কিমান বাৰ হয় এলচিয়াম কিমান বাৰ হয় তাৰপিছত কি আহিব থ্ৰী ইন্স থ্ৰী এক্স আহিব প্লাছ ফ'ৰ ইন্টু এক্স ফ'ৰ এক্স আহিব অ'কে ইজ ইকুৱেল টু থ্ৰী পইণ্ট ফাইভ ত' এইটো কিমান হ'ব এতিয়া থ্ৰী এক্স প্লাছ ফ'ৰ এক্স ছেভেন এক্স হ'ব ছেভেন এক্স ইজ ইকুৱেল টু টুৱেলভ ইন্টু থ্ৰী পইণ্ট ফাইভ অ'কে টুৱেলভ ইণ্টু কি হ'ল থ্ৰী পইণ্ট ফাইভ হ'ল এতিয়া এই ছেভেনেৰে আমি এই থাৰ্টি ফাইভ থাৰ্টি ফাইভ বুলি ধৰি লওক থ্ৰী পইণ্ট ফাইভটো অ'কে থাৰ্টি ফাইভ হ'লে কিমান বাৰ যায় ফাইভ টাইমছ যায় কিমান টাইম যায় ফাইভ টাইমছ যায় এটা মানে এটা অংকৰ আগত পইণ্টটো আছে সেইকাৰণে আমি ইয়াতে এটা অংকৰ আগত মানে দশমিকটো দি দিম অ'কে এতিয়া চাওক বাৰ পাঁচগুণ কিমান বাৰ পাঁচগুণ হৈছে ষাঠি এটা অংকৰ আগত দশমিক আছে এটা অংকৰ আগত দশমিক দি দিওঁ এনচাৰ ওলাই গ'ল কিমান ওলাই গ'ল ছিক্স কিলোমিটাৰ এক্সটো আমি কি ধৰিছিলো ঘৰৰ পৰা স্কুললৈ ডিচটেঞ্চটো ধৰিছিলোঁ চ অপশ্যন বি ইজা কাৰেক্ট এন্সাৰ অপশ্যন বি ইজা কাৰেক্ট এনচাৰ আশা কৰিছো আপোনালোকে সকলোৱে বুজি পাইছে যদি কিবা ডাউট থাকে আপোনালোকে কমেণ্ট বক্সত মানে ডাউটো সুধিব পাৰে কি দিছে অনিলে ৰাহুলৰ দুগুণ বেগত গাড়ী চলাই একদম কুৱেশ্যন বিলাক ৱৰ্ডবিলাক ভালদৰে মন দিব কাৰণ কিছুমান ৱৰ্ডৰ কাৰণে কি হৈ যায় আপোনাৰ কিছুমান শব্দৰ কাৰণে আপোনাৰ এন্সাৰবিলাক বেলেগ বেলেগ আহি যায় অনিলে ৰাহুলৰ দুগুণ এই দুগুণ শব্দটো মন কৰিব দুগুণ বেগত গাড়ী চলাই অ'কে যদি ৰাহুলে নব্বৈ কিলোমিটাৰ দূৰত্ব ডেৰ ঘণ্টাত অতিক্ৰম কৰে তেন্তে অনিলৰ বেগ কিমান হ'ব আমাক ৰাহুলে কিমান টাইমত কিমান ডিষ্টেঞ্চ অতিক্ৰম কৰে সেইটো দিছে আৰু সুধিছে কাৰ অনিলৰ সুধিছে অ'কে আৰু প্ৰথমতে কৈ দিছিল যে অনিলে ৰাহুলৰ দুগুণ বেগত গাড়ী চলাই বুলি কোৱা দিছিল তো আমাৰ টাৰ্গেটটো কি হ'ল ৰাহুলৰ স্পীড ওলোৱা ৰাহুলৰ স্পীডটো ওলোৱা তাৰপিছত মাল্টিপ্লিকেশ্যন কৰা দুইৰে কিয় দুইৰে মাল্টিপ্লাই কৰিম আমি দুই গুণ বুলি পাইছো এইটো কুইচনত সেইকাৰণে মাল্টিপ্লাই কৰিলে অনিলৰ বেগটো পাহি যাম বাছ এইখিনিয়ে ত' ৰাহুলৰ স্পীড নিৰ্ণয় কৰক ৰাহুলৰ স্পীড কিমান হয় নাইটি ডিভাইড বাই ওৱান পইণ্ট ফাইভ কিহত আহিব কিলোমিটাৰ পাৰ আৱাৰত আহিব অ'কে প্ৰথমতে আপুনি ধৰক এইটো কি হয় এইটো আপোনাৰ দশমিকটো নাই পোন্ধৰ বুলি ধৰি লওক পোন্ধৰ পোন্ধৰ ছয় গুণ কিমান হয় নব্বৈ হয় পোন্ধৰ ছয় গুণ নব্বৈ এটা অংকৰ আগত দশমিক আছিলে ইয়াতে এটা অংক মানে শূন্য এটা বঢ়াই দিয়ক কিমান হৈ গ'ল কিমান হৈ গ'ল কিলোমিটাৰ পাৰ আৱাৰ হৈ গ'ল যদি এইখিনি ধৰিব পৰা নাই এনেকৈও কৰিব পাৰে আপুনি মই দেখুৱাই দিছো বাৰু এইখিনি মুচি লৈ কেনে দেখুৱাই দিছো যদি ধৰিব পৰা নাই নাইণ্টি আপোন ওৱান পইণ্ট ফাইভ হয় ত' আপুনি দশমিকটো উঠাই লাই লওক দশমিকটো উঠালে কি হ'ব ওপৰত এটা জিৰ' আহি যাব কাৰণ ইয়াতে এটা অংকৰ আগত দশমিক আছে তলত যদি এটা অংকৰ আগত দশমিক আছে ওপৰত আপুনি জিৰ'টো দি লওক তেতিয়া আপোনাৰ তলত আৰু দশমিকটো নাহে অ'কে পোন্ধৰ ছয় গুণ নব্বৈ পোন্ধৰ ছয় গুণ নব্বৈ কিন্তু আমাৰ আছিল নাইন হাণ্ড্ৰেড গতিকে এই জিৰ'টো উঠাই দিম কিমান পালো আমি ছিক্সটি পালোঁ কিমান পালোঁ ছিক্সটি পালোঁ ছিক্সটি কিলোমিটাৰ পাৰ আৱাৰ অ'কে এইটো হৈছে ৰাহুলৰ স্পীড কাৰ হয় ৰাহুলৰ স্পীড হয় কিন্তু আমাক লাগে কাৰ আমাক লাগে অনিলৰ অনিলৰ স্পীডটো ৰাহুলৰ স্পীডৰ কিমান হয় দুই গুণ হয় মাল্টিপ্লাই কৰিল বি ওৱান টুৱেণ্টি কিলোমিটাৰ পাৰ আৱাৰ এনচাৰ উইল বি ওৱান টুৱেণ্টি কিলোমিটাৰ পাৰ আৱাৰ অপশ্যন চি টো হৈছে আপোনাৰ কাৰেক্ট এন্সাৰ কুৱেশ্যন আৰু এই কুৱেশ্যনটো আপোনালোকে ধুনীয়াকৈ পঢ়িব কুৱেশ্যনটো পঢ়িব পঢ়ি কেনে এনচাৰ কি হ'ব এইটো আপোনালোকে কমেণ্ট বক্সত জনাব এইটো হৈছে আপোনালোকৰ কুৱেশ্যন অফ দা দে বা আপোনালোকৰ সমৰ্ক হয় এইটো গতিকে কোনটো এন্সাৰ হ'ব আপোনালোকে ধুনীয়াকৈ কমেণ্ট বক্সত দি দিব আজিৰ ক্লাছটো আমি ইমানতে সামৰণি মাৰিম আপোনালোকে সকলোৱে ক্লাছটো লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আজিলৈ ইমানতে সামৰণিছোঁ ধন্যবাদ